सर নববর্ষৰ শুভেচ্ছাৰে অসম চৰকাৰৰ নিৰ্দেশনা মতে এই পোষ্টাৰ বেনাৰ লগোৱা হৈছে যাতে মানুহে মটৰচাইকেলৰ দুৰ্ঘটনা নহয় আৰু দুৰ্ঘটনাৰ পতিত হৈ যাতে তেওঁলোকৰ পৰিয়ালৰ যাতে ধ্বংস নহয় সেইকাৰণে এইটো দিয়া হৈছে। আৰু যদি ফাইনটো হেলমেট নলগায় তেওঁলোকৰ চৰকাৰী আইনমতে যিটো দণ্ডনীয় সেইটো কৰা হ'ব। ড্ৰিংক এণ্ড ড্ৰাইভ যদি কোনোবাই গাড়ী মটৰ মদ খাই চলায় তেওঁলোকৰ কঠোৰ আইনত পৰিণত হ'ব, যিটো আইনত হয় সেইটোৱে ব্যৱস্থা কৰা হ'ব। আমি সজাগতা লৈছোঁ, আমাৰ সদায় থানাৰ এলেকাত আমাৰ পেট্ৰলিং 24 ঘণ্টাই ঘূৰি থাকে মানুহ সহায় সহযোগিতা কৰাৰ কাৰণে, যাতে কোনোবাই মদ খাই গাড়ী চাৰি নচলায় তাৰ বাবে। পোষ্টাৰিং আমাৰ হোটেলবিলাকত, ধাবাবিলাকত, ৰাস্তাত, স্কুল কলেজৰ আগত, তিনিআলিত, চাৰিআলিত, বজাৰত, বিভিন্ন ঠাইত, থানা এলেকাত লগোৱা হৈছে, মাছ অৱেৰনেছ কৰা হৈছে। উদ্দেশ্য এটাই, কোনো দুৰ্ঘটনা যাতে নহয় তাৰ বাবে।